ইমান মাথা নোহোৱা আপি এটা পালো মই গাইজ ধেই তো হেল্ল' গাইজ ৱেলকাম বেক টু মাই আনাডাৰ ভ্লগ অফ আছে আজিও তো একো গন্তব্যস্থান নোহোৱাকে আজিও মই ফুৰব যাব হ'ল আহি আধা ৰাস্তাত ডিচাইড কৰিলো যে দীপৰ বিল যাম কি জাদু কৰিলা মোকে মনে মনে বন জুই জ্বলালা ফাগুনৰ বতৰে বন জুই আহিবায়ে ডাব নাৰিকল এটা লৈ লৈছো দীপৰ বিল আহি যদি ডাব নাৰিকল নাখা কি ফাইদা আহা চকুলে চোৱা ঘনে ঘনে পাইছা জানো জীৱনত আজি প্ৰথমবাৰ এটা নাৰিকলত দুডাল ষ্ট্ৰ লৈ খাই আছো ৰাইজ দুটা নাৰিকল ল'বা বাজেট নাই মেগাৰী ভোক নাৰিকলেদি আৰম্ভ কৰি এনেকে তাৰ পিছত এটা খাই আছো এতিয়া বগৰী আৰু তিয়হ লৈছো ইমান খাইও আমাৰ হুতা বলোৱা নাই ৰাইজ এতিয়া আমি গৈ আছো ওৱান অফ মাই ফেভৰেট ৰেষ্টুৰেণ্ট ষ্ট্ৰীট জা বহুত দিনৰ পিছত গৈ থকাৰ কাৰণে মই অলপ কনফিউজ হ'লো তাৰ কাৰণে তাইক মেপখন চাব দিলো আমাৰ মেডামে লৈ যাব লাগে আজাৰে পিনে মোক লৈ গৈ আছে ভিআইপিৰ পিনে কি হ'ব আমাৰ মেডামে খালে হাক্কা নুডলছ মই খালো ৰুমালী ৰুটি আৰু চিকেন কষা